নমস্কাৰ কৃষক বন্ধুসকল জি কে ফাৰ্মিঙৰ লগত অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৰে ঘৰ ভালে ময়ো ভালে আছোঁ আপোনালোকক মই এটা ভিডিঅ' দিছিলোঁ এজনী গাহৰি গাহৰিক আপোনালোকে কেনেকৈ যত্ন কৰিব বা কি কি দানা আপোনালোকে ঘৰতে প্ৰস্তুত কৰি আপোনালোকে খুৱাব সেইখিনি ভিডিঅ' মই আপোনালোকক এটা দিছিলোঁ এশ চৈধ্য বা এশ বাৰ দিনৰ ভিতৰতে মানে হয়তো দুদিন আগুৱাই নহ'লে দুদিন পিছুৱাই যায় প্ৰায় এটা দুটা ভিতৰতে আমি সাৰ পাই আছিলোঁ তাৰপিছত অকণমান নোৱাইছোঁ আৰু যিহেতু ঠাণ্ডা সেইটো আৰু ঠাণ্ডাতে আৰু ৰৈ থাকিব পৰা নাই তো গতিকে আমি শুই গ'লোঁ হোৱাৰ পিছতে প্ৰায় চাৰিটা চাৰে চাৰিটা ভিতৰতে পোৱালি দিছে সেইটো সময়তে মানে মাকজনী অকণমান চিঞৰিছে বা আমনি কৰি আছে তাৰপিছত আমি লগে লগে উঠি আহি গঁৰালত দেখিছোঁ সঁচাকৈ দুই এটা পোৱালি দি আছে গোটেইখিনি পোৱালি আপোনাৰ সুস্থ আছে প্ৰায় দহটা দিছে পোৱালি তাৰে ভিতৰত পাঁচটা মতা পোৱালি আছে আৰু পাঁচটা মাইকী পোৱালি আছে আপোনালোকক মই দেখুৱাই আছোঁ এয়া চাওক খুব ধুনীয়াকৈ শুই আছে আৰু কালি গোটেই দিনটো মাকৰ পৰা আঁতৰাই থৈছিলোঁ আঁতৰাই থোৱাৰ পিছত আপোনালোকে তিতা কাপোৰে ভালদৰে মাকৰ গাখীৰটো পৰিষ্কাৰ কৰি ল'ব লাগে তাৰপিছত গাখীৰ পান কৰাব দিনটোত প্ৰায় চাৰি পাঁচবাৰকৈ আপোনালোকে গাখীৰ পান কৰাই থাকিব আৰু পিকেটবিলাকৰ নাইতে আপোনালোকে পাৰিলে কেঁচা হালধি আৰু সৰিয়হ মানে খাটি সৰিয়হ মিঠাতেলটো আপোনালোকে মিক্স কৰি সেইটো মাজে মাজে দি থাকিব আৰু চাই থাকিব লাগে কাৰণ সেইটো সময়তে মানে অলপ ৰিক্সি থাকে পলিবিলাক কেতিয়াবা মানে মাখি কণী পাৰি দিয়ে সেইখিনি হ'লে মানে কি অলপ দিগদাৰী হয় আৰু হিমেক্সটো পৰাপক্ষে দিব পাৰে হিমেক্স অইনমেণ্ট এটা পায় সেইটো আপোনালোকে ইউজ কৰিব পাৰে আৰু নেক্সট দিনা আপোনালোকে মাকৰ লগত পোৱালিবিলাকক এৰি দিব পাৰিব খেৰ এনেকৈ দি দিছোঁ যিহেতু মানে ঠাণ্ডা আৰু এইকেইদিন যিহেতু ঠাণ্ডা পৰিছে মইতো ভাবিছিলোঁ এইকেইদিন যদি বতৰটো যদি বেয়া কৰে তেতিয়াহ'লে আৰু হ'ল আৰু বোলো তাৰপিছত আৰু ৰ'দ বাৰু দিছে কালি নিশাটো অকণমান বৰষুণো দিলে তাৰপৰা তো এনেকৈ সুবিধা এটা কৰি লৈছোঁ আৰু লাইটৰ সুবিধা কৰি লৈছোঁ এনেকৈ আপোনালোকে দেখিছে এইটো লাইটৰ সুবিধা কৰি লৈছোঁ কাৰণ অকণমান হিটটো লাগে এতিয়া ৰ'দ পৰি আছে এইটো কাৰণে এতিয়া মই অফ কৰি থৈছোঁ লাইটটো ৰাতি দি দিম আৰু যদি কাৰোবাক যদি পোৱালি লাগে তেতিয়াহ'লে মোক স্ক্ৰীণত মই মোৰ নম্বৰটো দি দিম সেই আপোনালোকে আগতীয়াকৈ বুকিং কৰি ৰাখিব পাৰে পোৱালি আৰু এইটো পোৱালি আপোনাৰ ডিঅ'ৰক কৰ্চ হয় পিয়'ৰ ডিঅ'ৰক আপোনালোকে দেখি আছে ভিডিঅ'ত আৰু মাকজনীয়ে সুস্থ আছে সেয়া চাওক মাকজনী খুব ধুনীয়াকৈ শুই আছে কালি অকণমান গাটো পূৰা গৰম হৈ আছিলে আজি অলপ ঠিকেই আছে বাৰু কালি দানা অলপ কমকৈ খালে আজি ঠিকেই খালে বাৰু সেয়া আৰু আৰু তিনিদিনৰ পিছত আকৌ এই পোৱালিকেইজনীক আইৰেন ইনজেকশ্যন দিব লাগিব আপোনালোকক সেইটো ভিডিঅ' খুব ধুনীয়াকৈ ভিডিঅ' এটা মই বনাই আপোনালোকক দিম আপোনালোকে ভিডিঅ'তে পাব বন্ধুসকল এই ভিডিঅ'টো মই ইমানতে সামৰণি কৰিছোঁ আৰু কাইলৈ মই আৰু এটা ভিডিঅ' আপোনালোকক দি আছোঁ এইটো ভিডিঅ' আইৰেন ইনজেকশ্যন কেনেকৈ দিব লাগে সেইখিনি আপোনালোকক দেখুৱাম ঠিক আছে বাই বাই জয় অসম